অসম বিশ্ববিদ্যালয়ৰ ডিফু চৌহদত আজি ছাত্ৰ ছাত্ৰীয়ে ধৰ্ণা প্ৰদৰ্শন কৰে বিশ্ববিদ্যালয়খনৰ মূল প্ৰৱেশদ্বাৰত বিভিন্ন দাবী পূৰণৰ বাবে ছাত্ৰ একতা সভাৰ উদ্যোগত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰ সংগঠনৰ নেতাই সাংবাদিকৰ আগত কয় যে বিশ্ববিদ্যালয়খনত নামভৰ্তীকৰণৰ সমস্যা উদ্ভৱ হৈছে দুহেজাৰ চৌবিশ দুহেজাৰ পঁচিছ বৰ্ষৰ বাবে খালী থকা আসনসমূহত ছাত্ৰ ছাত্ৰীক ভৰ্তি কৰাৰ দাবী উখাপন কৰে বিশ্ববিদ্যালয়খনত অধ্যয়নত ছাত্ৰ ছাত্ৰীসকলৰ বাবে পৰ্যাপ্ত বাছ সেৱা যোগান ধৰাৰ দাবী জনায় বিশ্ববিদ্যালয়খনলৈ ছাত্ৰ ছাত্ৰী অহা যোৱাৰ বাবে পৰ্যাপ্ত বাছ সেৱা উপলব্ধ নাই বুলি প্ৰতিবাদী ছাত্ৰসকলে অভিযোগ কৰে পৰীক্ষাৰ সময়ত বাছ সেৱা পৰ্যাপ্ত নথকাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা হয় বুলি অভিযোগ কৰে বিশ্ববিদ্যালয়খনৰ চৌহদত আজিলৈকে এখন খেলপথাৰ নাই বুলি উল্লেখ কৰি ক্ৰীড়া সপ্তাহৰ সময়ত ছাত্ৰ ছাত্ৰীসকলে আন বিদ্যালয় মহাবিদ্যালয় অথবা কাৰ্বি আংলং ক্ৰীড়া সন্থাৰ খেলপথাৰ ব্যৱহাৰ কৰিব লাগে বুলিও অভিযোগ কৰে বিশ্ববিদ্যালয় চৌহদখনত ছাত্ৰ আবাস নথকাৰ কথা উল্লেখ কৰি কয় যে দুহেজাৰ একৈছ চনত ছাত্ৰাবাস নিৰ্মাণ কৰা হৈছে যদিও আজিলৈকে ছাত্ৰাবাসটো মুকলি কৰা নহ'ল ছাত্ৰাবাসটোত আজিলৈকে কোনো আসবাব প্ৰদান কৰা নহ'ল বুলিও অভিযোগ কৰে আনহাতে ছাত্ৰী আৱাস দুহেজাৰ চৌবিছ চনত নিৰ্মাণ সম্পূৰ্ণ হ'ব লাগিছিল যদিও আজিলৈকে ছাত্ৰ আৱাস নিৰ্মাণ সম্পূৰ্ণ নহ'ল এতিয়া ঠিকাৰ কাম লাভ কৰা ঠিকাদাৰী প্ৰতিষ্ঠানে এই আৱাস দুহেজাৰ পঁচিছ চনৰ জানুৱাৰীতহে নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি কোৱা কাৰ্যক ছাত্ৰ সংগঠনটোৱে অগ্ৰাহ্য কৰে বিশ্ববিদ্যালয় চৌহদত ছাত্ৰ ছাত্ৰী অনুপাতে অধ্যাপকৰ সংখ্যা যথেষ্ট কম বুলি অভিযোগ কৰি কয় যে ছাত্ৰ ছাত্ৰী অনুপাতে চৌহদটোত শিক্ষকৰ সংখ্যা যথেষ্ট কম যাৰ ফলত ছাত্ৰ ছাত্ৰীসকল প্ৰকৃত শিক্ষা লাভৰ পৰা বঞ্চিত হ'ব লগা হৈছে সত্তৰ পৰা আশীগৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে কেৱল এগৰাকী শিক্ষক থকা বুলি ছাত্ৰ সংগঠনটোৰ নেতৃবৰ্গই অভিযোগ কৰে ছাত্ৰ শিক্ষকৰ অনুপাত যথেষ্ট কম বুলি অভিযোগ কৰি অতি শীঘ্ৰে শিক্ষক নিযুক্তিৰ দাবী তোলে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ একতা সভাই তেওঁলোকৰ দাবী পূৰণ নহলে অনিৰ্দিষ্টকালীন ধৰ্মঘট পালন কৰিবলৈ বাধ্য হ'ব বুলিও ছাত্ৰ সংগঠনটোৱে হুংকাৰ দিয়ে বিশ্ববিদ্যালয় ডিফু চৌহদ উল্লেখ যে অসম বিশ্ববিদ্যালয় ডিফু চৌহদ স্থাপিত হোৱাৰ সময়ৰে পৰা ডিফু চৌহদত শিক্ষকৰ অনুপাত যথেষ্ট কম বুলি অভিযোগ উত্থাপিত হৈ আহিছে যদিও অসম বিশ্ববিদ্যালয় কৰ্তৃপক্ষই কোনো গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই ছাত্ৰ সংগঠনটোৰ আজিৰ পৰা হোৱা এই আন্দোলনে কৰ্তৃপক্ষৰ মাজত কিমান প্ৰভাৱ পেলায় সেয়া লক্ষণীয় হ'ব ডিফুৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট আছাম টাইমছ পোষ্ট